AXIA IAS Academy লৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো editorial analysis 19 জুলাই editorial analysis পৰে আমাক civil service examinationৰ prelims mains আৰু interview directly আৰু indirectly সহায় কৰে আমি অনলাইন যোগে এটা brief analysis লৈ আহো আপোনালোকে যদি details জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC foundational batchৰ admission open হৈ আছে য'ত আপোনালোকে পাব integrated approachত prelims mains আৰু interview preparation expert faculty guidance সম্পূৰ্ণ syllabus cover কৰা হয় 24/7 library facility আৰু weekly mock test conduct কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নাম্বাৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ইনসাইড ইণ্ডিয়াছ নিউক্লিয়াৰ সাপ্লাই চেইন এতিয়া এই আৰ্টিকেলটোত এক্সপ্লেইন কৰিছে কি ধৰণে ইণ্ডিয়া বিল কৰি আছে ষ্ট্ৰং কি ধৰণে ইণ্ডিয়া বনাই আছে ষ্ট্ৰং ৰিলায়েবল নিউক্লিয়াৰ সাপ্লাই চেইন ৰিলায়েবল নিউক্লিয়াৰ সাপ্লাই চেইন এতিয়া কিহৰ কাৰণে বনাইছে কাৰণ ইণ্ডিয়াৰ এনাৰ্জি ডিমান্ড বাঢ়িছে এনাৰ্জি নিডছৰ ডিমান্ড বঢ়া দেখা গৈছে ইণ্ডিয়াত পপুলেশন যেহেতু বাঢ়ি গৈছে লগতে ৰিডিউস কৰিব বিচাৰে আমাৰ ফসিল ফিউয়েলৰ ওপৰত ডিপেন্ডেন্সি এটা মেজৰ ফোকাস কি হৈছে এটা অৰ্থগৰাকে লিখিছে ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ মাজত যে সিভিল নিউক্লিয়াৰ পাৰ্টনাৰশ্বিপ হৈছে তাৰ ওপৰত যাৰ আন্ডাৰত অষ্ট্ৰেলিয়া এতিয়া সাপ্লাই কৰিব ইউৰেনিয়াম যেহেতু ইণ্ডিয়াত ৰিজাৰ্ভ কম ইউৰেনিয়াম কিহৰ কাৰণে পিসফুল নিউক্লিয়াৰ পাৱাৰ জেনেৰেশনৰ কাৰণে ইণ্ডিয়াক এতিয়া নিউক্লিয়াৰ এনাৰ্জি প্ৰয়োজন কিয় আছে যেহেতু ইণ্ডিয়াৰ পপুলেশন বহুত বেছি ইন্ডাষ্ট্ৰি গ্ৰো হৈছে ডিজিটেল ইকোনমি বাঢ়িছে সিটিজ গ্ৰো হৈছে গতিকে ইলেক্ট্ৰিসিটি ডিমান্ড বাঢ়িছে সোলাৰ আৰু উইণ্ড পাৱাৰ যদিও আমাৰ এক্সপান্ড হৈছে কিন্তু প্ৰভাইড কৰিব নোৱাৰে যিমান আমাক লাগে কাৰণ ই ডিপেন্ড কৰে ওয়েদাৰৰ ওপৰত লগতে নিউক্লিয়াৰ পাৱাৰ প্ৰভাইড কৰে কন্টিনিউয়াস নিউক্লিয়াৰ পাৱাৰৰ পৰা আমি কি পাওঁ কন্টিনিউয়াস লো কাৰ্বন ইলেক্ট্ৰিসিটি ইম্পৰ্টেন্ট পাৰ্ট হয় ইণ্ডিয়াৰ ক্লিন এনাৰ্জি ষ্ট্ৰেটেজি ইণ্ডিয়াই যেহেতু এম কৰিছে এচিভ কৰিবৰ কাৰণে নেট জিৰো কাৰ্বন এমিশন net zero carbon emission কেতিয়া লাগে হ'ব বিচাৰে ইণ্ডিয়া by 2070 আৰু ইনক্ৰিজ নন ফসিল ফিউয়েল কেপাসিটি ইণ্ডিয়া কি কৰিব বিচাৰে ইউৰেনিয়ামৰ চ্যালেঞ্জ এটা আছে যেহেতু ইণ্ডিয়াত ইউৰেনিয়ামৰ ৰিজাৰ্ভ খুব কম আছে ঝাৰখণ্ডত বিশেষকৈ পোৱা যায় কিন্তু ইয়াৰ কোৱালিটিটো খুব ভাল নহয় ঝাৰখণ্ডত যদিও পায় এতিয়া আমি বিশেষকৈ ক'ৰ পৰা ইম্পৰ্ট কৰো উজবেকিস্তানৰ পৰা কৰো কাজাকিস্তানৰ পৰা কৰো কানাডাৰ পৰা কৰো এতিয়া অষ্ট্ৰেলিয়াৰ পৰা কৰিব বিচাৰি আছো অষ্ট্ৰেলিয়া কিয় ইম্পৰ্টেন্ট হয় অষ্ট্ৰেলিয়া এনেকুৱা এখন কান্ট্ৰি য'ত নেকি ওয়াৰ্ল্ডৰ লাৰ্জেষ্ট ইউৰেনিয়াম ৰিজাৰ্ভ আছে ওৱান অফ দা কৈছো ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ এগ্ৰিমেন্টটোৱে এনচিয়ৰ কৰিব ষ্টেবল লং টাৰ্ম সাপ্লাই অফ ইউৰেনিয়াম এটো ৰিডিউস কৰিব ইণ্ডিয়াৰ ডিপেন্ডেন্স অন এনি সিঙ্গল সাপ্লায়াৰ আৰু ষ্ট্ৰেংথেন কৰিব এনাৰ্জি সিকিউৰিটিটো এটা এখন কান্ট্ৰিৰ ওপৰতে আৰু ইণ্ডিয়া ডিপেন্ড কৰিব লগা নহয় এতিয়া ইণ্ডিয়া কি ষ্ট্ৰেংথেন কৰিব বিচাৰে নিউক্লিয়াৰ সাপ্লাই চেইনটো কেনেকৈ ডাইভাৰ্সিফাই কৰিছে ইউৰেনিয়াম ইম্পৰ্টস কৰিছে বিভিন্ন কান্ট্ৰিৰ পৰা ডেভেলপ কৰিছে ডমেষ্টিক মাইনিং ফিউয়েল প্ৰসেসিং কেপেবিলিটি এনকাৰেজ কৰিছে প্ৰাইভেট কোম্পানীজ বিলাকক পাৰ্টিসিপেট কৰিবৰ কাৰণে বিল কৰিছে সিকিউৰ ট্ৰান্সপোৰ্ট ষ্টৰেজ ফিউয়েল মেনেজমেন্ট এটা ইণ্ডিয়াৰ আমি সকলোৱে জানো ইণ্ডিয়াৰ কি আছে 3 stage নিউক্লিয়াৰ প্ৰগ্ৰাম আছে 3 stage নিউক্লিয়াৰ প্ৰগ্ৰাম আছে আৰ্টিকেলটোত হাইলাইট কৰিছে ইণ্ডিয়াৰ ইউনিক লং টাৰ্ম নিউক্লিয়াৰ প্লান ষ্টেজ 1ত ইউৰেনিয়ামক ইউজ কৰা হৈছিল প্ৰেছাৰাইজড হেভি ৱাটাৰ ৰিয়েক্টৰ হিচাপে লগতে ষ্টেজ 2 ইউজ ফাৰ্স্ট ব্ৰিডাৰ ৰিয়েক্টৰ টু প্ৰডিউস মোৰ ফিউয়েল এণ্ড প্ৰিপেয়াৰ ফৰ নেক্সট জেনেৰেশ্যন ষ্টেজ 3 কি কৰিব এতিয়ালৈকে হোৱা নাই ষ্টেজ 2 টো হৈছে ইউজ ইণ্ডিয়াছ ভাষ্ট থৰিয়াম ৰিজাৰ্ভক টু জেনাৰেট ক্লিন ইলেক্ট্ৰিচিটি ফৰ লং টাৰ্ম যেহেতু ইণ্ডিয়াত থৰিয়ামৰ ৰিজাৰ্ভ খুব বেছি আছে এই প্ৰগ্ৰামটো ইম্পৰ্টেন্ট হয় কাৰণ ইণ্ডিয়াত বহুত বেছি থৰিয়াম দেখা যায় ইউৰেনিয়ামতকৈ যিয়ে প্ৰভাইড কৰিব এতিয়া ক্লিন এনাৰ্জি ফৰ সেঞ্চুৰিজৰ কাৰণে ষ্ট্ৰেটেজিক আৰু ইকোনমিক ইম্পৰ্টেন্সৰ ফালৰ পৰা যদি চাও ৰিলায়েবল নিউক্লিয়াৰ
fuel supply help কৰিব ইণ্ডিয়াক reduce কৰিব কাৰ্বন এমিশন ইণ্ডিয়াত আৰু লগতে ইলেক্ট্ৰিসিটি ডিমান্ড মিট কৰিব যি ৰাইজ হৈছে তাৰ নিউক্লিয়াৰ এনাৰ্জি ইম্প্ৰুভ কৰিব এনাৰ্জি সিকিউৰিটি লগতে পাৰ্টনাৰশ্বিপ উইথ অষ্ট্ৰেলিয়া অলসো ষ্ট্ৰেংথেন কৰিব ডিপ্লোমেটিক টাইজ ইন দ্য ইণ্ডো-পেচিফিক ৰিজন গতিকে ইয়াত আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ ফিউচাৰ এনাৰ্জি সিকিউৰিটি ডিপেন্ডছ হৈ আছে অন বিল্ডিং ষ্ট্ৰং ডাইভাৰ্সিফাইড নিউক্লিয়াৰ সাপ্লাই চেইন এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাক কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দিয়া থাকে কিন্তু অনলাইনত যেহেতু আমাৰ এনেকৈ ভিডিঅ'ত সময়ৰ খুব অভাৱ গতিকে আমি প্ৰত্যেকটো টাৰ্মছ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যেটো খুব ইম্পৰ্টেণ্ট হেতুহে কওঁ এই ক্লাছৰুমত এই প্ৰত্যেকটো বস্তু আমাৰ পুংখানুপুংখভাৱে কি কৰা হয় বুজোৱা হয় কভাৰ কৰা হয় গতিকে আপোনালোকে ক্লাছৰুমত বিশেষকৈ আমাৰ এই প্ৰগ্ৰেমটোৰ যেটো আমাৰ এনালাইসিস হয় বেনিফিটস বেছিকৈ পাব এই কি টাৰ্মছত এতিয়া চাওক এনাৰ্জি ট্ৰিলেমা গভৰ্নেন্স এটা ফ্ৰেমৱৰ্কত য'ত ৰিকুৱায়াৰ্ছ কৰে কি বেলেন্স কৰিবৰ কাৰণে তিনিটা কনফ্লিক্টিং অবজেক্টিভ এটা হৈছে এনাৰ্জি সিকিউৰিটি আন এটা হৈছে এনাৰ্জি ইকুইটি আৰু আন এটা হৈছে এনভাইৰনমেন্টাল সাস্টেইনেবিলিটি এনাৰ্জি সিকিউৰিটিও লাগে দিস আনডিসৰাপ্টেড সাপ্লাই যাতে হৈ থাকিব পাৰে সিকিউৰ কৰিব পাৰে provide affordable accessible power to all energy equity আৰু environmental sustainability mitigating climate change reducing emission এটো কি বুলি কয় এনাৰ্জি ডিলেমা বুলি কয় এতিয়া এই টপিকটোৰ কোৰ পিলাৰ্স আৰু আৰ্গুমেন্ট মই যেহেতু কৈছোৱে কোৰ থেসিসটো এতিয়া আমি সাবস্টেন্সিভ পাৰ্ট যদি চাওঁ এটা দেখিব যে জিঅ'পলিটিক্যাল জিৰো সাম গেম ফৰ গ্লোবেল ইউৰেনিয়াম সোৰ্সিং ইন্টাৰনেশনাল ইউৰেনিয়ামৰ যেটো মাৰ্কেট হয় নিউট্ৰেল কমাৰ্শিয়েল স্পেস নহয় হাইলি কম্পিটিটিভ হয় আৰু ডিপলি পলিটিসাইজ হয় গতিকে মেজৰ পাৱাৰছ যিবিলাক হয় most notably China aggressively expand কৰিছে ডমেষ্টিক ফ্লিট আৰু ক্যাপচাৰ কৰিছে ইকুইটি ষ্টেক্স ৰিসোৰ্স ৰিচ আফ্ৰিকান আৰু সেন্ট্ৰেল এছিয়ান নেশনক ইণ্ডিয়াৰ এতিয়া এনেকুৱা ধৰণৰ সিকিউৰিং ফৰ্মেল লং টাৰ্ম এডমিনিষ্ট্ৰেটিভ এৰেঞ্জমেন্টটো খুব ইণ্ডিয়াৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় গতিকে বিভিন্ন ধৰণৰ কান্ট্ৰিৰ লগতো ইণ্ডিয়া ট্ৰাই কৰিছে এটা হিষ্টৰিকেল ইভালুৱেশ্যনটো জনাটো প্ৰয়োজন যেহেতু আমি তেতিয়া টপিকটো সম্পূৰ্ণভাৱে জানো জেনেসিস 1950 তেতিয়া যাব যদি চাওঁ আমি ইণ্ডিয়াত ডক্টৰ হোমি জাহাংগীৰ ভাবাই ফৰ্মুলেট কৰিছিল ভিজনাৰী 3 ষ্টেজ নিউক্লিয়াৰ প্ৰগ্ৰামটো কথা কৈছিল একনলেজ কৰিছিল যে ইণ্ডিয়াৰ ওচৰত বহুতো ইউৰেনিয়ামৰ নেচাৰেল ইউৰেনিয়ামৰ ৰিজাৰ্ভ কম কিন্তু কোষ্টেল ৰিজাৰ্ভত থৰিয়াম বহুত বেছি আছে আমি থৰিয়ামক ইউজ কৰিব লাগে ষ্টেজ তিনটা ষ্টেজৰ দ্বাৰা কেনেকৈ কৰিব পাৰি হেতুতে লং টাৰ্ম তেওঁ নিজৰ ভিজনটো দি গল এৰা অফ নিউক্লিয়াৰ আইসোলেশন 74 পৰা 2008 following smiling buddha peaceful nuclear explosion হৈছিল 1974 পোখৰাণ 2 weapon test হ'ল 1998 ইণ্ডিয়া প্লেস কৰিলে under strict international technology fuel embargo এতিয়া ডিপ্লোমেটিক ব্ৰেক থ্ৰু 2008 চনত যেতিয়া ইণ্ডিয়া ইউএছ সিভিল নিউক্লিয়াৰ ডিলটো হ'ল negotiate কৰিলে unique waiver from nuclear supplier গ্ৰুপৰ পৰা fundamentally decouple হয় ইণ্ডিয়া military program from its civilian sector পৰা diversification metric 14 ৰ পৰা 24 লৈকে দেখিলো কাজাকিস্তান উজবেকিস্তান ৰাছিয়া কানাডা এইবিলাক আমাৰ পাৰ্টনাৰ কান্ট্ৰি হিচাপে আমি ললো আৰু মডাৰ্ন পেৰাডাইগ্ৰাম চিপ আমি বৰ্তমানৰ সময়কন পাইছোহি এটা লজিক্যাল আৰু ফিলসফিক্যাল বেস এটো বিশেষকৈ আমাৰ মেইনছৰ কাৰণে খুব ইম্পৰ্টেন্ট হৈ পৰে কোনটো লজিকৰ পৰা অথৰ গৰাকীয়ে কথাখাৰ লিখিছে হেতু বুজি পোৱা স্ট্ৰেটেজিক অটনমি আৰু ৰিসোৰ্স ৰিয়েলিজম স্ট্ৰেটেজিক অটনমি কাৰণে এখন দেশৰ আমাৰ বিশেষকৈ কি হ'ব লাগে কাৰো ওপৰত ডিপেন্ড হ'ব না লাগে গতিকে আমি সেলফ ৰিলায়েন্ট হ'ব লাগে আৰু যদি ডিপেন্ডো কোনো এটা বস্তুৰ ওপৰত হয় আমাৰ ডাইভাৰ্সিফাই কৰিলে বেছি ভাল এতিয়া ইয়াত আমি চাওঁ কি কৈছে পলিসিটো ৰিফ্লেক্ট কৰে ক্লাসিক্যাল ৰিয়েল পলিটিক্স in a fractured multipolar world order relying on single geographic hub for critical inputs invite economic coercion গটিকে underlying logic strategic diversification গটিকে আমি বহুত কান্ট্ৰিৰ লগত ডাইভাৰ্সিফাই কৰি আছো আমাৰ পাৰ্টনাৰশ্বিপটো এটি প্ৰত্যেকটো ডাইমেনশনত আমাৰ এনালাইসিস কৰা আছে টপিকটো যেনেকৈ সোশিয়াল ডাইমেনশন কি হ'ব পাৰে পলিটিক্যাল ডাইমেনশনত এই বস্তুবোৰ আমাৰ ক্লাছৰুমত ভালকৈ কভাৰ কৰা হয় এটি ইন্টাৰনেশনাল ডাইমেনশনত যদি চাওঁ সিকিউৰিং ইণ্ডো-পেচিফিক স্ট্ৰেটেজিক আৰ্কিটেকচাৰ অপাৰেশনালাইজেশন অফ সাপ্লাই লাইনস উইথ অস্ট্ৰেলিয়া ডিপলি স্ট্ৰেংথেন কি কৰিব আমি অস্ট্ৰেলিয়াৰ লগত সাপ্লাই লাইনটো অপাৰেশনালাইজ কৰাৰ লগে বৰ্ডাৰ বাইলেটাৰেল comprehension strategic partnership transform কৰিব shared maritime security vision into concrete material economic independence হলৈ countering China centric resource monopolization as China aggressively locks up global mining asset India proactive partnership with alternative
resource provides like Canada, Kazakhstan prevent কৰিব emergence of unipolar energy landscape in Asia. ঠিক তেনেকৈ ধৰণে আমাৰ ইকোনমিক, এথিকেল, লিগেল আৰু সোশিয়েল পলিটিক্যাল ডাইমেনশনো মেনশন কৰা আছে। এই টপিকটো NCERT লিংকেজেস UPSC এটা সিলেবাস আমাৰ জেনাৰেল ষ্টাডিজ 2 গভৰ্নেন্স কনস্টিটিউশন পলিটি IRত পৰি যায়, জেনাৰেল ষ্টাডিজ 3 টেকনলজি ইকোনমিক ডেভেলপমেন্টত পৰি যায়, আমি ইয়াতে মেনশন কৰি থোৱা আছে। এতিয়া ইয়াতে ওয়ে ফৰৱাৰ্ড আছে আৰু এটো হৈছে আমাৰ PYQ। এবাৰ হৈছে আমাৰ নেক্সট আৰ্টিকেলটো লৈ পোৰাছ বৰ্ডাৰ্স শ্যাডো অপাৰেটিভস এ ৰিফট ইন US India ইন্টেলিজেন্স ৰিলেশন। এতিয়া এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে এৰেষ্ট কৰা হৈছে, ইয়াতে তেওঁ কৈছে যে ইউএছৰ এজন সিটিজেনক আমাৰ এৰেষ্ট কৰা গৈছে, নেমটো কৈছে তেওঁ জৰ্ডান ব্ৰাউন। নেমটো বৰ বেছি ইম্পৰ্টেন্ট নহয়, তথাপিতো এতিয়া বুজি পাবৰ কাৰণে যেহেতু এনেকুৱা ইনফৰমেশনবোৰ লাগে গতিকে কৰিছো। কোড ইউএছৰ এজন সিটিজেনক জৰ্ডান ব্ৰাউনক কোড এৰেষ্ট কৰা হৈছে ইণ্ডিয়া নেপাল বৰ্ডাৰত। ইণ্ডিয়া নেপাল বৰ্ডাৰত ইণ্ডিয়া নেপাল বৰ্ডাৰ। এটো এটা আইসোলেটেড ইমিগ্ৰেশন কেস বুলি চাব নালাগে বুলি তেওঁ কৈছে। এটো পাৰ্ট হয় অথৰ গৰাকীয়ে কৈছে যে ইটস এ পাৰ্ট অফ ব্ৰডাৰ প্যাটাৰ্ন অফ ফৰেন ইন্টেলিজেন্স এক্টিভিটি। তেওঁ এটো কৈছে যে ফৰেন ইন্টেলিজেন্স এক্টিভিটি হে হয় এটো, আৰু এনেকুৱা হিচাপে আমিও চাব লাগে। যি নেকি এফেক্ট কৰিছে ইণ্ডিয়াৰ সিকিউৰিটি। এটো প্ৰেজেন্ট কি কৰে অপিনিয়ন, বাট তেওঁ নিজৰ অপিনিয়নটো কৈছে যেনেকৈ ইট প্ৰেজেন্টস দিস এজ এন অপিনিয়ন পিস ৰেডাৰ দেন এস্টাবলিশ ফেক্ট। এই আমি যদি কি বুলি কওঁ আৰ্টিকেলটো ফালৰ পৰা যদি আমি চাওঁ তেওঁ নিজৰ অপিনিয়নটো হেড দিছে। এটা জৰ্ডান ব্ৰাউনৰ এৰেষ্টটো কি হৈছে আমেৰিকাৰ সিটিজেন হয়, এৰেষ্ট কোনে কৰিলে SSB এ কৰিলে সানৌলি বৰ্ডাৰৰ ওচৰত UPত জুলাই 2026ত। এলিগেটলি তেওঁ কি কৰিছিলে ক্ৰছ কৰিছিলে ইলিগেলি নেপালৰ পৰা বৰ্ডাৰলৈ। আৰ্টিকেলটোৰ মতে তেওঁ কেৰি কৰিছে মাল্টিপল ফোনছ, ইনকনসিস্টেন্ট এক্সপ্লেনেশ্যন দিছে তেওঁ এৰাইভেলৰ বিষয়ে। গতিকে তেওঁৰ ওপৰত কি আছে আমি আমাৰ সন্দেহ জাগিছে বুলি তেওঁ কৈছে। লাৰ্জাৰ প্যাটাৰ্ন এটা ক্লেম কৰিছে যে ব্ৰাউনৰ এৰেষ্টটো প্ৰিভিয়াছ কেছেছৰ লগত একেলগে চাব লাগে, যি নেকি য'ত ইনভলভ হৈ আছে ফৰেন নেশ্যনেলৰ এৰেষ্ট ইণ্ডিয়াত, তেওঁলোকৰ সেই কেছবোৰৰ নিচিনাকৈ চাব লাগে তাৰ লগত লিংক কৰি। আৰ্টিকেলটোত গতিকে সাজেষ্ট কৰিছে যে ইনচিডেণ্টটোৱে ইণ্ডিকেট কৰে সিস্টেমিক প্যাটাৰ্ন, আইসোলেটেড ইমিগ্ৰেশন ভায়োলেশন নহয়, ইয়াক সিস্টেমিক প্যাটাৰ্ন হিচাপে চাব লাগে। তেওঁ এটো পাৰ্সোনাল কি হয় অপিনিয়ন হয়। এটা হিস্টৰিকেল কনটেক্সটত যদি আমি চাওঁ আৰ্টিকেলটো ৰেফাৰ কৰিছে পাষ্ট ইনচিডেন্ট, যেনেকৈ 1995ৰ এটা ইনচিডেন্ট কৈছে যে পুৰুলিয়াৰ আৰ্মছ ড্ৰপ কেছ, এৰেষ্ট অফ ফৰেন নেশ্যনেল নিয়াৰ ইণ্ডিয়াছ বৰ্ডাৰ ইন ৰিসেন্ট ইয়াৰ্ছ। এই কি সাজেষ্ট কৰে যে এই ইভেন্টবিলাকে সাজেষ্ট কৰে যে এটেম্প কৰে ফৰেন এক্টৰসকলে এক্সপ্লইট কৰিবৰ কাৰণে ইণ্ডিয়াৰ বৰ্ডাৰ ৰিজনটো, ইণ্ডিয়াৰ বৰ্ডাৰ ৰিজন বা সিকিউৰিটি। ইন্টেলিজেন্স এণ্ড জিঅ'পলিটিক্স আৰ্টিকেলটো ডিছকাছ কৰিছে যে গ্ৰ'য়িং জিঅ'পলিটিকেল কম্পিটিশ্যন ইনভলভ হৈ আছে, যেনেকৈ ইণ্ডিয়া, ইউনাইটেড ষ্টেট, চাইনা, ৰাছিয়া, বাংলাদেশ, নেপাল। গতিকে তেওঁ আৰ্গিউ কৰিছে যে ইন্টেলিজেন্স এজেন্সিজবিলাকে ইনক্ৰিজিংলি অপাৰেট কৰে গ্ৰে জোন এক্টিভিটিজবিলাকত, যোনটোত নেকি অপেন কনফ্লিক্ট নহয়। ইণ্ডিয়া ইউএছৰ ৰিলেশ্যনটো যদি কোঅপাৰেটিভ হয় বা বিশেষ ধৰণৰ বেয়া নহয়, ভালেই ক্লোজ হয় ইভেন ডিফেন্স আৰু সিকিউৰিটিত। তেওঁ ক্লেম কৰে অথৰগৰাকীয়ে যে ইন্টেলিজেন্সৰ ইণ্টাৰেষ্টটো সদায় এলাইন হৈ নাথাকে। গতিকে তেওঁ সাজেষ্ট কৰিছে যে ফ্ৰেণ্ডলি কাণ্ট্ৰিজেও কণ্ডাক্ট কৰিব পাৰে ইন্টেলিজেন্স অপাৰেশ্যন এগেইনষ্ট ওৱান আনাডাৰ। সেই কথাষাৰ তেওঁ কৈছে যে গতিকে এই যিজন আমাৰ ফৰেন নেশ্যনেলক এৰেষ্ট কৰা হৈছে, যদিও ইউএছৰ লগত আমাৰ ক্লোজ ৰিলেশ্যন আছে ডিফেন্স আৰু সিকিউৰিটিত, কিন্তু ইন্টেলিজেন্স এজেন্সিয়ে কেতিয়াবা এনেকুৱা ক্লোজ ৰিলেশ্যন থকাৰ পাছতো এনেকুৱা ধৰণৰ কি কৰে কাম কৰে, ইন্টেলিজেন্স অপাৰেশ্যনৰ কাম কৰে। বাংলাদেশ আৰু ৰিজনেল ইছ্যুজৰ কথা তেওঁ মেনশ্যন কৰিছে। পলিটিকেল ডেভেলপমেণ্ট যিহেতু বাংলাদেশত হোৱা দেখিছোঁ আমি ৰিচেণ্ট ইয়াৰ্ছত, আৰু সাজেষ্ট কৰিছে implication for regional intelligence competition, though it provides limited supporting evidence যিহেতু ইয়াৰ ওপৰত নাই। এতিয়া তেওঁ অথৰগৰাকীয়ে শেষত তেওঁ কৈছে
কনক্লুড কৰিছে যে ইণ্ডিয়াই ট্ৰিট কৰিব নালাগে এনেকুৱা ধৰণৰ ইনচিডেণ্টবিলাকক বা ইণ্ডিয়াই ট্ৰিট কৰিব লাগে এনেকুৱা ইনচিডেণ্টছবিলাকক যেনেকৈ ব্ৰাউনৰ এৰেষ্টটোক নেশ্যনেল ছিকিউৰিটি থ্ৰেট হিচাপে ইয়াক আমি কেনেকৈ চাব নালাগে ইমিগ্ৰেশ্যন ভায়োলেশ্যন হিচাপে চাব নালাগে আৰ্টিকেলটোত আৰ্গিউ কৰিছে ষ্ট্ৰংগাৰ কাউণ্টাৰ ইণ্টেলিজেঞ্চ এফৰ্টছ আৰু ক্লোজাৰ মনিটৰিং অফ বৰ্ডাৰ ৰিজন সেই কথাষাৰকে তেওঁ ইয়াত মেনশ্যন কৰিছে এটা গ্ৰে জন ইনফিল্ট্ৰেশ্যন বা ৱাৰফেয়াৰ কি হয় অপাৰেশ্যন যিটো that fall in ambiguous space between standard peacetime diplomacy and open declared military warfare মাজৰ যেটো হয় ambiguous space to হেতুকে gray zone বুলি কয় example presence of unmonitored foreign military veterans navigating sensitive border corridor under guise of tourism বা civilian businesses এতিয়া cross border asymmetric note এটা তেওঁ সাবস্টেন্সিভ পাৰ্টত যদি আমি চাওঁ তেন্তে এই ফৰেন ন্যাশনাল জনৰ যেটো তেওঁ কি কৰিছে ইলিগেলি তেওঁ এন্টাৰ কৰিছে ইণ্ডিয়াত এটা ক্ৰিটিক্যাল এনালাইসিসটো হৈছে সিকিউৰিটি corridors reveal that detention of highly trained foreign nationals near international border cannot be dismissed as routine administrative lapse repeated interception of individual possessing specialized military or technical background indicates কৰে systemic institutionalized pattern of gray zone infiltration যেটো অলৰেডি মই কি কৰিছো মেনশন কৰিছো strategic autonomy and intelligence farewellত যদি চাওঁ despite extensive public alignment on global trade and regional security framework nations like India maintain কৰে independent counter intelligence doctrine এটো কি manifest কৰে as an unyielding protective farewell which includes parallel intelligence sharing agreement with non-western power যেনেকৈ ৰাছিয়াৰ লগত to insulate domestic leadership from sophisticated external threat এতিয়া এই টপিকটো গতিকে এই আমি ঘটনাটোৰ পৰা কি বুজিলো এটাই যে ইয়াক আমি এৰেষ্টক ইমিগ্ৰেশ্যনৰ ভায়োলেশ্যন নহয় পটেনশিয়াল ন্যাশনাল সিকিউৰিটি ফালৰ পৰা আমি চাব লাগে historical evaluation to the post independence metric 1947 or 90 leke India approach as immediate neighbors was characterized by geopolitical neighborhood warmed example 1950 treaty of peace and friendship Nepal logot borders of view kora hoisile as a bridges for socio economic integration rather than militarized farewell ঠিক তেনেদৰে স্ট্ৰাকচাৰাল শক আমি কেতিয়া পালো 1995 ত ওয়াটাৰ শেড মুভমেন্ট হয় পুৰুলিয়াত আৰ্মস ড্ৰপ কেছ এনেকুৱা ধৰণৰ কেছ আমি অলৰেডি পালো ঠিক তেনেকুৱা ধৰণে era of public convergence post 2000 turn of the century brought a major realignment faced with rise of an assertive China in the Indo-Pacific New Delhi Washington forced a tight strategic partnership modern frontier hardening on jodi sa current era is defined by intense counterintelligence pivot driven by transactional legal standoff including high profile diplomatic disputes with five-eyed nation over extra territorial plots elite trained western military veterans of attempt korisil exploit open 1750 kilometer India Nepal border forced a fundamental recalculation বৰ্তমানৰ যেটো সময় এতিয়া এটো কি হৈছে মডাৰ্ন ফ্ৰন্টিয়াৰ হাৰ্ডেনিং বুলি কৈছে লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি এই টপিকটো চাওঁ প্যাৰাডাইগ্ৰাম অফ স্ট্ৰাকচাৰাল ৰিয়েলিজম ইয়াত কি ভ্যালিডেট কৰে ৰিয়েলিস্টিক স্কুল অফ ইন্টাৰনেশনাল ৰিলেশনটো যে ৰিয়েলিজমত বা প্ৰ্যাকটিক্যালিটি ডিক্টেটস কি কৰে যে ইন্টাৰনেশনাল সিস্টেমটো সদায় এনাৰ্কিক হয় আৰু ষ্টেটস বিলাকে নিজৰ সেলফ জি প্ৰিজাৰ্ভেশন হোক বা ন্যাশনাল ইন্টাৰেষ্টৰ দ্বাৰা হে তেওঁলোকৰ একচনবোৰ ড্ৰাইভ হয় ওভাৰ ৰিলায়েন্স এণ্ড পাব্লিক ডিফেন্স পাৰ্টনাৰশ্বিপ মেয়াৰলি এটা ট্ৰানজেকচনেল ইনষ্ট্ৰুমেন্ট হয় যি নেকি অলৰেডি ইণ্ডিয়া আৰু আমি যদি এক্সাম্পলৰ ফালৰ পৰা চাওঁ ইউএছৰ ওচৰত আছে দে ডু নট ইৰেজ ফাণ্ডামেণ্টেল সিস্টেমিক ডিস্ট্ৰাক্ট দ্যাট এক্সিষ্ট বিটুইন শ্যাডো ইন্টেলিজেন্স দ্যাট ডিস্ট্ৰাষ্ট আছে শ্যাডো ইন্টেলিজেন্স গতিকে এনেকুৱা ধৰণৰ ঘটনাবিলাক আমি দেখিব পাইছো এতিয়া ইয়াতে মাল্টি ডাইমেনশনাল এনালাইসিসত সোশিয়াল ডাইমেনশনত পোৰাছ বৰ্ডাৰে ডাইৰেক্টলি ইনফ্লুয়েন্স কৰে ডেলিকেট ডেমোগ্ৰাফিক আৰু সোশিয়াল ফেব্ৰিক অফ ফ্ৰন্টিয়াৰ ৰিজনৰ যেতিয়া ফৰেন এসেটস infiltrated বা এন্টাৰ হয় এনেকুৱা ধৰণৰ কৰিডৰত ফ্ৰিকুৱেন্টলি এক্সপ্লইট কৰে আমাৰ লোকেল এথনিক এনজাইটিস
ইয়াক দেখা যায় ভায়োলেটিং যেনেকৈ এজ সিন ইন ভায়োলেট ভলেটাইল শিলিগুৰি কৰিডৰ নৰ্থ ইষ্টাৰ্ণ বৰ্ডাৰ ষ্টেটছ ঠিক তেনেদৰে পলিটিকেল লিগেল এথিকেল ইণ্টাৰনেশ্যনেল আৰু ইকনমিক ডাইমেনশ্যন আমাৰ মেনশ্যন কৰা আছে NCERT লিংকেজেছ UPSC এটো GS পেপাৰ 2 GS পেপাৰ 3 অন্তৰ্গত লগতে এথিক্স ইন্টিগ্ৰিটিটো পৰিব আৰু এছে ইয়াত আমাৰ মেনশ্যন কৰা আছে এটা ইমপ্লিমেন্ট কৰিব লাগিব কম্প্ৰিহেনসিভ স্মাৰ্ট বৰ্ডাৰ টেকনলজি বৰ্ডাৰ আমি প্ৰথমে ঠিক কৰিব লাগিব আমাৰ পোৰাছ বৰ্ডাৰ ৰাখিলে নহব এস্টাব্লিশ কৰিব লাগিব সেন্ট্ৰেল ফৰেন টেকটিক্যাল এছেট ডেটাবেস স্ট্ৰেংথেন কৰিব লাগিব মাল্টি এজেন্সি কাউন্টাৰ ইন্টেলিজেন্স ইন্টিগ্ৰেশন এটা PYQ মেনশ্যন কৰা আছে এটা নেক্সট আৰ্টিকেলটো লৈ আহিছো হাউ ইণ্ডিয়া স্পেচ প্ৰগ্ৰাম বিকেম এ ফৰেন পলিচি ইনষ্ট্ৰুমেন্ট এতিয়া এই আৰ্টিকেলটোত এক্সপ্লেইনছ কৰিছে কি ধৰণে ইণ্ডিয়াৰ স্পেচ প্ৰগ্ৰাম ইভলভ হৈছে আমি এতিয়া দেখিছো স্পেচ প্ৰগ্ৰাম আমাৰ ইভলভ হৈ আহিছে স্পেচ প্ৰগ্ৰাম ইভলভ হৈছে কিহৰ পৰা মেইনলি সাইন্টিফিক মিছনৰ পৰা সাইন্টিফিক মিছনৰ পৰা ফৰেন আমি এতিয়া ইম্পৰ্টেন্ট টুল হৈ পৰিছে ফৰেন পলিচি আৰু ডিপ্লোমেসিৰ আমাৰ ইণ্ডিয়াৰ স্পেচ প্ৰগ্ৰামবোৰ আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ যি এচিভমেন্ট হয় স্পেচত এতিয়া ই হেল্প কৰিছে কান্ট্ৰিখনক বিল্ড কৰিবৰ কাৰণে ষ্ট্ৰংগাৰ ইন্টাৰনেশ্যনেল ৰিলেশ্যন স্পেচ যদি আমাৰ সেক্টৰটো ষ্ট্ৰং হয় আমাৰ ইন্টাৰনেশ্যনেল ৰিলেশ্যনশিপটো বনাবৰ কাৰণে ষ্ট্ৰং হয় আৰু লগতে গ্লোবাল ইনফ্লুৱেন্স বাঢ়ে আৰু সাপোৰ্ট কৰে নেশ্যনেল সিকিউৰিটি আৰু ইকনমিক গ্ৰোথক এতিয়া তেওঁ কৈছে যে স্পেচক অকল আমি সায়েন্সৰ হিচাপৰ পৰা চালে নহব সাকসেসফুল যেহেতু এতিয়া আমি দেখিলো কালি এটো আমাৰ খবৰ আহিছিলে বিক্ৰম 1ৰ সাকসেসফুল লঞ্চ হৈছে ৰকেট বিক্ৰম 1 ৰকেটটো ডেভেলপ কৰিছে প্ৰাইভেট ইণ্ডিয়ান জি কোম্পানী স্কাইৰুট এৰোস্পেসে কৰিছে এতিয়া এই গটিকে 18 গৰাকী কৈছে যে এটো ৰিপ্ৰেজেন্ট কৰে নিউ ফেজ ইন ইণ্ডিয়া স্পেচ জাৰ্নি যত প্ৰাইভেট কোম্পানীজও মেজৰ কন্ট্ৰিবিউটৰ্স হৈছে ইছৰোৰ লগতে গটিকে স্পেচ টেকনলজি এতিয়া অকল আমাৰ সায়েন্স নহয় ই আমাৰ দেশখনৰ গ্লোবাল ইনফ্লুৱেন্স বহুৱাত আমাৰ অটোনমিত বা আমাৰ ইনফ্লুৱেন্স বহুৱাত বিভিন্ন ক্ষেত্ৰতো সহায় কৰে বা কি কৰে ইণ্ডিয়াৰ ওপৰত ৰেসপেক্ট বিশেষকৈ বাকি কান্ট্ৰি বিলাকেও কৰিবলৈ ইছৰোৱে বিল্ড কৰিছে ইণ্ডিয়াৰ গ্লোবাল ৰেপুটেশন বুলি 18 গৰাকী কৈছে হেয়া যে ৰেপুটেশনটো বাহে ইয়াৰ ফলত লঞ্চ যেহেতু ইণ্ডিয়াৰ কেনেকা ইন্টাৰনেশ্যনেল ৰেসপেক্ট বাহিছে কাৰণ ইণ্ডিয়া ইছৰোৱে কৰিছে লঞ্চ কৰিছে যেনেকৈ হাণ্ড্ৰেডছ অফ 104টা ফৰেন স্যাটেলাইট একেলগে কি কৰিছে লঞ্চ কৰিছে লো কষ্টত প্ৰভাইড কৰে ৰিলায়েবল লঞ্চ সাৰ্ভিস শেয়াৰিং স্যাটেলাইট ডেটা টেকনলজি ফ্ৰেন্ডলি কান্ট্ৰিজ লগত কৰি থাকে অফাৰ কৰে ট্ৰেইনিং আৰু টেকনিক্যাল এসিস্টেন্স সায়েন্টিস্ট ফ্ৰম মেনি নেশন গটিকে ক্ৰিয়েট কৰিছে গুডউইল এটা ইণ্ডিয়াৰ কাৰণে স্পেচে স্ট্ৰেংথেন কৰে ইণ্ডিয়াছ ফৰেন পলিচিও স্পেচে এতিয়া কি কৰে স্ট্ৰেংথেন কৰে 18 গৰাকী কি কৈছে ফৰেন পলিচি ইণ্ডিয়াৰ আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে ইণ্ডিয়া ইউজ কৰিছে স্পেচ প্ৰগ্ৰাম ডিপ্লোমেটিক টুল হিচাপে কেনেকৈ দিয়া এনে কেনেকৈ যেহেতু হেল্প কৰে নেইবাৰিং কান্ট্ৰিজ বিলাকক স্যাটেলাইট সাৰ্ভিস দি শেয়াৰ কৰে ওয়েদাৰ কমিউনিকেশন ডিজাস্টাৰ মেনেজমেন্ট ডেটা লগতে ট্ৰেইন কৰে ইঞ্জিনিয়াৰ সায়েন্টিস্ট সকলক ডেভেলপিং নেশনৰ পাৰ্টিসিপেট কৰিছে ইন্টাৰনেশ্যনেল স্পেচ পাৰ্টনাৰশ্বিপত গটিকে পলিটিক্যাল বা মিলিটাৰী ইনফ্লুৱেন্সৰ ওপৰত ৰিলাই কৰাতকৈ ইণ্ডিয়া এতিয়া গেইন কৰিছে ফ্ৰেণ্ড টেকনলজি কোঅপাৰেচনৰ দ্বাৰা গ্ৰোইং ৰোল অফ প্ৰাইভেট কোম্পানীজ যেটো আমি বিক্ৰম 1ৰ কথা এতিয়া অলপতে মেনশ্যন কৰিছো হাইলাইট কৰিছে যে ইণ্ডিয়াৰ স্পেচ সেক্টৰ এক্সপান্ড হৈছে ৰেপিডলি কাৰণ প্ৰাইভেট ফাৰ্ম যেনেকৈ স্কাইৰুট এৰোস্পেচ অগ্নিকুল কসমছ পিক্সেল যেনেকৈ আদাৰ স্পেচ ষ্টাৰ্টআপ বাহিব ধৰিছে এতিয়া স্কাইৰুট ইণ্ডিয়াৰ এটা ফাৰ্ষ্ট স্পেচ ইউনিকৰ্ন হয় যি ইউনিকৰ্ন মিন্স $1 বিলিয়ন কৈ যাৰ ভ্যালু বেছি হয় ইণ্ডিয়াত 100কৈ বেছি স্পেচ ষ্টাৰ্টআপ আছে এই কোম্পানীজ বিলাকে এট্ৰেক্ট কৰিছে হাণ্ড্ৰেডছ অফ মিলিয়নছ অফ ডলাৰ ইনভেষ্টমেন্ট গতিকে প্ৰাইভেট কোম্পানীজ বিলাককো এক্সপেক্ট কৰা গৈছে মোৰ এই প্ৰাইভেট কোম্পানীজ বিলাকৰ দ্বাৰা কি হ'ব আৰু কম্পিটিটিভ হ'ব গ্লোবাল স্পেচ মাৰ্কেটত
স্পেচ যেহেতু ষ্ট্ৰেটেজিক্যালি ইম্পৰ্টেণ্ট হৈ পৰিছে কিহৰ কাৰণে নেশ্যনেল ছিকিউৰিটিৰ কাৰণে নেশ্যনেল ছিকিউৰিটিৰ কাৰণে কমিউনিকেশ্যনৰ কাৰণে কমিউনিকেশ্যন যেহেতু গ্লোবেলাইজেশ্যনৰ যুগ হয় কমিউনিকেশ্যনৰ কাৰণে নেভিগেশ্যনৰ কাৰণে ডিজাস্টাৰ মেনেজমেণ্টৰ কাৰণে যি দৈনন্দিন আমাক দৰকাৰ পৰি থাকে ডিজাস্টাৰ মেনেজমেণ্টৰ কাৰণে ইকনমিক ডেভেলপমেণ্টৰ কাৰণে গতিকে এইবিলাক ক্ষেত্ৰত আমাৰ স্পেচ টেকনলজি বা স্পেচ ষ্ট্ৰেটেজিকেলিও ইম্পৰ্টেণ্ট হৈ পৰিছে ইণ্ডিয়াই কম্পিটিশ্যনো ফেচ কৰে যেনেকৈ ইউনাইটেড ষ্টেট হওক চাইনা ৰাছিয়াৰ পৰা কিয়নো ইণ্ডিয়াৰ স্পেচ বাজেটটো বহুত কম হয় আৰু গেইন কৰিছে ৰেপুটেশ্যন ফৰ ডেলিভাৰিং ৰিলায়েবল মিছন লোৱাৰ কষ্টত সেইটো কথাও তেওঁ মেনশ্যন কৰিছে লগতে চেলেঞ্জ আছে বুলি কৈছে যিহেতু গভৰ্ণমেণ্ট ফাণ্ডিং বহুত লিমিটেড হয় কম্পেয়াৰ টু মেজৰ স্পেচ পাৱাৰ যেনেকৈ US হৈ গ'ল চাইনা ৰাছিয়া এতিয়া লঞ্চ কেপাচিটি বঢ়াব লাগে ইম্প্ৰুভ কৰিব লাগিব মেনুফেকচাৰিং আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু হেল্প কাৰ পৰা লাগিব প্ৰাইভেট কোম্পানীজৰ পৰা স্কেল আপ কৰিবৰ কাৰণে গ্লোবেলি আৰ্টিকলটোত কনক্লুড কৰিছে যে ইণ্ডিয়াৰ স্পেচ প্ৰগ্ৰেম মাছ মোৰ দেন কি হয় সাইণ্টিফিক এণ্ডভাৰ বুলি তেওঁ অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া এই টপিকটোৰ হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ ফাউণ্ডেশ্যন অফ ফ্ৰুজেল ইউটিলিটি বৰ্ন আউট অফ ভিজন কাৰ বিক্ৰম সাৰাভাই আৰ্লি স্পেচ প্ৰগ্ৰেম ডেলিবাৰেটলি বাইপাছ কৰিছিলে জিঅ' পলিটিকেল পোষ্টাৰ অৰ মিলিটাৰী এছেছ ফ'কাছ কৰিছিলে এণ্টায়াৰলি ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টত ছেটেলাইট টেকনলজি ইউজ কৰিছিলে মাছ এডুকেশ্যনৰ কাৰণে ৰিচৰ্চ মেপিঙৰ কাৰণে ছেটেলাইটছ লাইক আৰ্যভট্ট ৰিকুৱাৰ্ড ছ'ভিয়েট লঞ্চ দেন কমাৰ্চিয়েলাইজেশ্যন হ'ব ধৰিলে 90 পিছৰ পৰা অপাৰেশ্যনেলাইজ অফ পলাৰ ছেটেলাইট লঞ্চ ভেহিকল 1990s ট্ৰান্সফৰ্ম কৰিলে কাণ্ট্ৰিখনত হাইলি ৰিলায়েবল গ্লোবেল লঞ্চ হাব হিচাপে এণ্ট্ৰিক্স কৰ্পৰেশ্যন 1992ত মাৰ্ক কৰিলে ফৰ্মেল এণ্ট্ৰি ইনটু গ্লোবেল স্পেচ কমাৰ্চত অভাৰ দিছ 2 ডিকেডছ ষ্টেটছে এষ্টাব্লিছ কৰিলে ইণ্টাৰনেশ্যনেল ৰেপুটেশ্যন ফৰ এক্সিকিউটিং কমপ্লেক্স মিছন যেনেকৈ মাৰ্চ অৰ্বিটাৰ মিছন মংগলয়ান চন্দ্ৰায়ন 1 এটচেট্ৰা ট্ৰানজিশ্যন ইনটু ষ্ট্ৰেটেজিক স্পেচ ডিপ্ল'মেচি 14ৰ পৰা আমি 20লৈ গৈ দেখিলোঁ পাইভটেল মুভমেণ্ট এৰাইভ 2017 চনত লঞ্চ অফ চাউথ এছিয়া ছেটেলাইট GSAT-9 প্লুৰিলেটাৰেল আৰু প্ৰাইভেটাইজ এৰা এতিয়া আমি প্ৰাইভেটাইজ এৰা দেখিছোঁ যেনেকৈ কি কৰিছে ডমেষ্টিকেলি অ'পেন হৈছে ছেক্টৰছ টু প্ৰাইভেট এণ্টাৰপ্ৰাইজেছ থ্ৰু ইন স্পেচৰ দ্বাৰা নিউ স্পেচ ইণ্ডিয়া লিমিটেডৰ দ্বাৰা এতিয়া লজিকেল আৰু ফিলচফিকেল বেছত যদি চাওঁ এনলাইটেন ছেল্ফ ইণ্টাৰেষ্ট অভাৰ বেয়াৰ ট্ৰানজেকশ্যনেলিজম ষ্ট্ৰেটেজিটো এপায়াৰ্ড হৈ আছে আণ্ডাৰষ্টেণ্ডিং ডেট পাইভটিং ফ্ৰী ইনফ্ৰাষ্ট্ৰাকচাৰ লাইক ছেটেলাইট ডেটা ট্ৰেইনিং ইলছ ডিপাৰ মোৰ এণ্ডিউৰিং জিঅ' পলিটিকেল ইনফ্লুৱেঞ্চ দেন শ্বৰ্ট টাৰ্ম কমাৰ্চিয়েল কণ্ট্ৰেক্ট গতিকে এতিয়া এনেকুৱা ধৰণৰ আমাৰ ইছৰোৰে হওক বা আমাৰ চাইণ্টিফিক যি বৰ্তমান স্পেচ টেকনলজি হয় তাক আৰু ডেভেলপ কৰাটো খুব দৰকাৰ হৈ আছে এটা মাল্টি ডাইমেনশ্যনেল এনালাইচিছ যেনেকৈ ছ'চিয়েলত কি হ'ব পাৰে ডেম'ক্ৰেটিক কেপাচিটি বিল্ডিং হ'ব টেকনলজিকেল ট্ৰেইনিং প্ৰগ্ৰেম এডমিনিষ্ট্ৰাৰ্ড এক্ৰছ এছিয়া যদি অ'পেন কৰা যায় আফ্ৰিকা লেটিন আমেৰিকা ইণ্ডিয়াই হেল্প কৰিব ডেম'ক্ৰেটাইজ কৰিবৰ কাৰণে স্পেচিয়েলাইজ চাইণ্টিফিক নলেজ এক্ৰছ গ্লোবেল চাউথ পলিটিকেল ডাইমেনশ্যনত জিঅ' পলিটিকেল ব্ৰেণ্ডটো এলিভেশ্যন হ'ব মেজৰ একমপ্লিছমেণ্ট হয় যিহেতু ঠিক তেনেকুৱা ধৰণে আমাৰ ইণ্টাৰনেশ্যনেল লিগেল এথিকেল আৰু ইকনমিক ডাইমেনশ্যনত আমি চাব পাৰোঁ যে টাৰ্গেট কৰিছে $44 বিলিয়ন ইকনমি ব্ৰিজিং দ্য গেপ বিটুইন পাব্লিক বাজেট এণ্ড দ্য প্ৰজেক্ট $44 বিলিয়ন by 2032 required leveraging foreign venture capital to scale up private launch providers like Skyroot আৰু অগ্নিকুল কসমছ এতিয়া ইয়াতে NCERT লিংকেজেছ এই টপিকটো এতিয়া লিংকেজেছ আমাৰ UPSC বা APSC পেপাৰ GS2 আৰু লগতে GS3 এছে এইটো হেল্পফুল হ'ব ইয়াতে ৱে ফৰৱাৰ্ড আছে আৰু PYQ আমাৰ মেনশ্যন কৰা আছে এবাৰ আহিছোঁ শেষৰ আৰ্টিকলটোলৈ নিউ এস্কেপ ভেলচিটি ইছৰোৰ টেলেণ্ট এক্সোডাছ কেন ষ্টিল বি এ উইন ফৰ ইণ্ডিয়া আৰু আমি যিহেতু নিউজত দেখি আছোঁ যে ইছৰোৰ চাইণ্টিষ্টসকলে ৰিজাইন কৰিছে সেই কথাষাৰকে লৈ এই আৰ্টিকলটো আহিছে যে ইছৰোৰ লুজিং এক্সপেৰিয়েঞ্চ চাইণ্টিষ্ট টু প্ৰাইভেট কোম্পানীলৈ তেওঁলোক যাব বিচাৰিছে এইটো নেচেচাৰিলি বেড নহয় বুলি কৈছে যে এইটো যে বেয়াই হ'ব যে তেওঁলোকে কি কৰিছে এক্সপেৰিয়েঞ্চ যে চাইণ্টিষ্ট হয় তেওঁলোকে প্ৰাইভেট কোম্পানীক যদি জইন কৰিছে তেতিয়া অকল বেয়া নহয় অথৰগৰাকীয়ে কৈছে যে এই দিছ মুভমেণ্ট অফ টেলেণ্ট মুভমেণ্ট যিহেতু হৈছে কিহৰ মুভমেণ্ট অফ টেলেণ্ট তে কি কৰিব ষ্ট্ৰেংথেন কৰিব বুলি কৈছে কাণ্ট্ৰিজ অভাৰঅল স্পেচ ইক'চিষ্টেমটো
যদি প্ৰপাৰলি মেনেজ কৰা যায় সেই কথাষাৰ তেওঁ মেনশ্যন কৰিছে সাইন্টিফিক লিভিং ইছৰো এটা নেচুৰেল ডেভেলপমেণ্ট বুলি তেওঁ কৈছে এতিয়া আৰ্টিকেলটো বিগিনছ কৰিছে যে সেভাৰেল সিনিয়ৰ সাইন্টিষ্ট ৰিটায়াৰ হৈছে বা তেওঁলোকে এৰি দিছে ইছৰো জইন কৰিছে প্ৰাইভেট স্পেচ কোম্পানীজ while some people worry যে ইণ্ডিয়া লুজ কৰিছে ভেলুৱেবল এক্সপাৰ্টছক 18 গৰাকী আৰ্গু কৰিছে নৰ্মেল সাইন হয় গ্ৰোইং এণ্ড মেচিউৰ স্পেচ ইণ্ডাষ্ট্ৰিজ কিহৰ গ্ৰোইং এণ্ড মেচিউৰ স্পেচ ইণ্ডাষ্ট্ৰিজ আমাৰ মানে ইণ্ডিয়াৰ স্পেচ ইণ্ডাষ্ট্ৰিটো মেচিউৰ হৈছে বুলি কৈছে এতিয়া এক্সপেৰিয়েন্স বেনিফিটছ দ্য প্ৰাইভেট সেক্টৰ ফৰ্মাৰ ইছৰো সাইন্টিষ্টৰ লগত কিনিব টেকনিক্যাল এক্সপাৰ্ট হয় তেওঁলোক লিডাৰশিপ স্কিল আছে এক্সপেৰিয়েন্স আছে মেনেজিং কমপ্লেক্স স্পেচ মিছন নলেজ অফ কোৱালিটি ষ্টেণ্ডাৰ্ড প্ৰজেক্ট এক্সিকিউশ্যন দেয়াৰ প্ৰেজেন্সে হেল্প কৰিব ইণ্ডিয়ান ষ্টাৰ্টআপছক ডেভেলপ কৰিবৰ কাৰণে বেটাৰ ৰকেটছ এতিয়া প্ৰাইভেটতো এতিয়া ভাল হ'ব তেওঁলোকেও কি কৰিব ৰকেটছ ভাল বনাব পাৰিব স্যাটেলাইট ভাল হ'ব স্পেচ টেকনলজি আৰু বেছি ভাল হ'ব প্ৰাইভেটৰ ফালৰ পৰা হেলদি স্পেচ ইকোসিস্টেমৰ কাৰণে টেলেণ্টৰ মুভমেণ্টৰ প্ৰয়োজন আছে যেহেতু গভৰ্নমেণ্ট অৰ্গেনাইজেশ্যন লাইক ইনোভেশ্যনে ইম্প্ৰুভ কৰিব ইছৰোৰ নিচিনা তেওঁলোকে যিহেতু শিকাই পঠিয়ায় 18 গৰাকী কৈছে যে ইনোভেশ্যনে ইম্প্ৰুভ কৰে যেতিয়া টেলেণ্টেড পিপলবিলাকে মুভ কৰে ইছৰোৰ পৰা যেনেকৈ প্ৰাইভেট কোম্পানীলৈ যাব ইউনিভাৰ্চিটিত থাকিব ৰিচাৰ্চ ইনষ্টিটিউশ্যনত থাকিব ইয়াৰ দ্বাৰা এক্সচেঞ্জ হ'ব নলেজৰ ক্ৰিয়েট হ'ব নতুন আইডিয়া গতিকে কলাবৰেশ্যন ইম্প্ৰুভ হ'ব ষ্ট্ৰেংথেন কৰিব এণ্টায়াৰ ছেক্টৰটো এতিয়া ইছৰোৱে কি কৰিব লাগে নতুন নিউ লিডাৰ্ছ বা নিউ টেলেণ্ট প্ৰডিউচ কৰি থাকিব লাগে ইছৰোৰ কাম এতিয়া এইটো বুলি কৈছে ৰিক্ৰুট কৰিব লাগে টেলেণ্টেড young engineers give them important responsibilities develop কৰিব লাগে future leaders continuously organization should expect some employees to move on while preparing next generation of expert বুলি কৈছে succession planning to সদায় important article to দেখা কথাও কৈছে যে ডিপাৰ্চাৰ যদি হৈছে এজন বা দুজন সাইন্টিষ্ট এইটো যদি মেজৰ প্ৰবলেম ক্ৰিয়েট কৰিছে তাৰ মানে অৰ্গানাইজেশ্যন টু প্লান ৱেট চলা নাই গতিকে সাকসেছনৰ কাৰণে প্লান থাকিব লাগে ষ্ট্ৰং ইনষ্টিটিউচনৰ ওচৰত সদায় সিস্টেম থাকে যদি কোনবা এজন বা দুজনে কামটো এৰি দিয়ে বা কেইজন মানে এৰি দিয়ে হেতু আকৌ সিস্টেমেটিক ৱেট চলাই নিব কাৰণে গভৰ্নমেণ্ট পলিচিছে গতিকে কি কৰিব লাগে সাপোৰ্ট কৰিব লাগে মোবিলিটি বুলি তেওঁ উল্লেখ কৰিছে 18 গৰাকী সাজেষ্ট কৰিছে যে গভৰ্নমেণ্ট ৰুলছ ইজিয়াৰ হ'ব লাগে হাৰ্ডাৰ নহয় সাইন্টিষ্ট সকলক মুভ বিটুইন পাব্লিক আৰু প্ৰাইভেট অৰ্গানাইজেশ্যনত মুভ কৰাটো প্ৰাইভেট and public organizationত move কৰাটো movement কৰাটো flexible হ'ব লাগে ইণ্ডিয়া স্পেচ সেক্টৰ এক্সপান্ড হৈছে ৰেপিডলি যেহেতু আৰ্টিকেলটোত পইণ্ট আউট কৰিছে ইণ্ডিয়াই মেনি প্ৰাইভেট স্পেচ ষ্টাৰ্টআপ এতিয়া কাম কৰি আছে লঞ্চ ভেহিকলৰ ওপৰত স্যাটেলাইটছৰ ওপৰত আৰ্ট অবজাৰভেশ্যনৰ ওপৰত গতিকে এই কোম্পানীজবিলাকৰ প্ৰয়োজন আছে এক্সপেৰিয়েন্স প্ৰফেশ্যনেলৰ গতিকে ফৰ্মাৰ ইছৰো সাইন্টিষ্ট সকলে ভ্যালুয়েবল কন্ট্ৰিবিউশন দিব পাৰে চ্যালেঞ্জেস আছে ইছৰোৰ ওচৰতো 18 গৰাকীয়ে কৈছে যে ইছৰোৱে কন্টিনিউ কৰিব লাগিব ইনভেষ্টমেন্ট ট্ৰেইনিং নিউ টেলেণ্টক নলেজ ডকুমেন্টেড হ'ব লাগে ইন্ডিভিজুৱেলৰ ওচৰত থাকিব নালাগে সাইন্টিষ্ট সকলকে ফেয়াৰ কেৰিয়াৰ অপৰচুনিটিজ পাব লাগে কম্পেনসেশন পাব লাগে বোথ পাব্লিক আৰু প্ৰাইভেট সেক্টৰে কিন্তু একেলগে কাম কৰিব লাগিব কম্পিট কৰিবৰ কাৰণে বা টেলেণ্ট বনাবৰ কাৰণে আৰ্টিকেলটো কনক্লুড কৰিছে ইণ্ডিয়াই লছ কৰা নাই টেলেণ্ট এক্সপান্ড হৈছে টেলেণ্টটো আৰু এক্সপান্ড হ'ব কন্ট্ৰিবিউশনৰ দ্বাৰা বুলি হিষ্টৰিকেল ইভালুৱেশ্যনটো ইয়াতে আমাৰ মেনশ্যন আছে এৰা অফ ষ্টেটিক মনোলিথ য'ত নেকি ষ্ট্ৰেটেজিক আইচলেশ্যন আছিল ঠিক তেনেকুৱা ধৰণে ডাইৰেকশ্যনেল ব্ৰেইন ড্ৰেইন হৈছিল 90ৰ পৰা 10 চনলৈকে সিলেক্টিভ অপেননেছ হ'ল আৰু বৰ্তমানৰ সময়কণ দেখিছোঁ এই সকলোবিলাক আমাৰ বিশেষকৈ ক'ত ক্লাছৰুমত কভাৰ কৰা হয় এতিয়া ইয়াতে এনচিআৰটি লিংকেজেছ আছে আৰ্টিকেলটোৰ লগত ইউপিএসসি সিলেবাস আমাৰ কিহৰ লগত জড়িত পেপাৰ 2 পেপাৰ 3 সায়েন্স এণ্ড টেকনলজি বিশেষকৈ দেন ৱে ফৰৱাৰ্ড আৰু আমাৰ পিৱাইকিউ মেনশ্যন কৰা আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ